স্বাগতম জানাইছো জিওন নিউজ প্লেগ্রাউন্ডলৈ। হয়, আজি আইপিএল 2020ৰ মেচখনৰ বিষয়ে আলোচনা কৰিবলৈ সুনীতা আৰু মাধুৰ্য মোৰ লগত আছে। সুনীতা, আপোনাৰ পৰা আৰম্ভ কৰো। আজি আইপিএলত দুখন খেল আছে। তো প্ৰথমখন খেল হৈ আছে ৰাজস্থান ৰয়েল ভাৰ্চেছ আৰচিবি ৰয়েল চেলেঞ্জাৰ বেংগালোৰ। তো প্ৰথমতে ৰাজস্থানে টছত জিকি বেট ল'লে, বেটিং লৈ তেওঁলোকে প্ৰথমতে 154 মাৰিছে, ছটা উইকেট গৈছে। তাতে আজি আমাৰ অসমৰ সুসন্তান ৰিয়ান পৰাগে 16 ৰান কৰিছে, চৰি 16 ৰান কৰিছে 18 বলত 16 ৰান কৰিছে। প্ৰদৰ্শন বৰ এখনটো জনপ্ৰিয় হয়, প্ৰদৰ্শন বৰ এখনটো জনপ্ৰিয় নহয় হ'লেও আৰু নিজৰ বুলি ৰান কৰিছে। তো এতিয়া বৰ্তমান আৰচিবিয়ে বেট কৰি আছে, আৰচিবিয়ে বেট কৰি আছে। তেওঁলোকৰ বৰ্তমান 25 ৰান হৈছে, জাষ্ট 2.3 মানে 3 অভাৰ ৰানিং 25 ৰান হৈ আছে। আৰম্ভণি ভালেই তেওঁলোকৰ, আৰু তেওঁলোকৰ যিহেতু এবিডব্লিউএছ আছে, তেওঁলোকৰ বহুত ৰচিমাহাতি আছে। তো তেওঁলোকৰ কাৰণে 154টো মানে ইমান টান, মানে ইমান হেৰি নহয় আৰু মাৰিবও, কাৰণ বিৰাট কোহলি যেতিয়া এডি ডেভিলিয়াৰ্ছ আৰু বিৰাট কোহলি অহা মানে খেল মোৰ মতে আজি লৈয়ে যাব আৰু ৰাতিলৈ যিখন খেল, মানে নেক্সট যিখন খেল হ'ব সেইখন আছে আমাৰ দিল্লী ভাৰ্চেছ কলকাতা নাইট ৰাইডাৰ্ছ, য'ত আজি দুইজন দেখি কেপ্টেইন দেখি আমাৰ, আৰু এজন হৈছে ডি কে মানে দিনেশ কাৰ্তিক, আৰু আনজন হৈছে আৰু এতিয়া প্ৰথম সেই খেলখনত মোৰ আজি এটা মই মোৰ মানে মনে প্ৰাণে অলপ লাগি আছে যে দিল্লী হৈ আজি আমাৰ দিল্লী কেপ্টেইনে এটা ভাল স্ক'ৰ কৰিব যেন লাগিছে মোক, আৰু কিন্তু মই আজি আছোঁ কেলকাতাৰ লগত, মাধুৰ্য কি কয় বা এতিয়া মোৰ চিন্তা কথা নিদিওঁ, মানে কি দিল্লী টীমটো মই আগৰ পৰাই ভাল পাওঁ, আৰু দিল্লী টীমটো এইকাৰণে ভাল পাওঁ, এইটো কাৰণ সদায় কৈ আহিছোঁ, আজিও কৈছোঁ, দিল্লী মানে নৱপ্ৰজন্মৰ ভৰপূৰ এটা টীম এটা, গতিকে দিল্লীক এইকাৰণে ছাপোৰ্ট দিছোঁ, দিল্লীক ছাপোৰ্ট দিবই লাগিব, মানে যদি ভাৰতৰ ক্ৰিকেটক যদি বিশ্বৰ দৰবাৰত আমি যদি ভৱিষ্যতে এতিয়া যেনেকৈ ৰজাৰ নিচিনা হৈ আছোঁ, ভৱিষ্যতে যদি ৰজা হৈ থাকিবলৈ হয় নৱপ্ৰজন্মক অগ্ৰাধিকাৰ দিবই লাগিব, সেইটো ডাঙৰ কথা। ইয়াতে এটা কথা মই কৈ দিওঁ, এতিয়া এই ছেকেণ্ড খেলখনত আৰচিবি এটা উইকেট পৰিছে, 25 ৰান হৈছে, কিন্তু এটা উইকেট গৈছে, আৰু মানে আটাইতকৈ কথাটো হৈছে কি, মানে দুৰ্ধৰ্ষৰ বেটছমেনে জনা হৈছে ফিঞ্চ, আৰু ৰাতিৰ খেলখনত মানে আজি আকৰ্ষণীয় খেলুৱৈ যদি ক'বলৈ যাওঁ, আনিৰাছেল আছে, তাৰপিছত শুভমন গিল আছে, সুনীল নাৰায়ণো আছে, সুনীল নাৰায়ণে বলেৰে জিলিকে নে বেটেৰে জিলিকে সেইটো আজিকালি ধৰিব নোৱাৰি, মানে এটা কথা মই মানুহজনক সুধিব বিচাৰিছো যে সুনীল নাৰায়ণ কিন্তু ৱেষ্ট ইণ্ডিজত মই কেতিয়া অপেনিং কৰা দেখা নাই, কিন্তু ৱেষ্ট ইণ্ডিজত কেতিয়া অপেনিং কৰা নাই, মই ফাৰ্ষ্ট আইপিএলতে মানে সুনীল নাৰায়ণ অপেনিং দেখিছো, সেইটো কথা হয়, খালি ৱেষ্ট ইণ্ডিজৰ অপেনাৰ বুলি ক'লে ক্ৰিছ গেইল আছে, আৰু ক্ৰিছ গেইলৰ লগত ডুৱেন স্মিথ আছে, গতিকে সেনেকুৱা এটা টীমত আৰু সুনীল নাৰায়ণে অপেনিঙৰ সুযোগ পোৱাটো ইমান সহজ কথা নহয়, মানে কিন্তু আইপিএলে সুনীল নাৰায়ণক অপেনাৰ হিচাপে এটা ক্ৰিছ গেইল প্ৰতিষ্ঠা কৰিছে, মানে সেয়া তো কি আশা কৰিছে আজিৰ মেচ, না আজি মই ডাইৰেক্ট কৈছো দিল্লী জিকিব, দিল্লী জিকিব আৰু দিল্লী ফাৰ্ষ্ট বেটিং কৰিলে দুখৰ ওপৰত এটা টাৰ্গেট দি দিব, কলকাতাৰ ফালে ফালে টনা আজোৰা লাগি পৰিব, মানে কেলকাতা এওঁক লগত মই একমত হৈছো, দিল্লী তেওঁ কৈছে যে জিকিব, দিল্লী ইয়ংষ্টাৰ মানে দিল্লী টীমটোৱেই ইয়ংষ্টাৰ, তেওঁলোকৰ টীমটো মোৰ দেখিলে মোৰ মানে তেওঁলোকৰ খেল দেখিলে বা তাৰ ফিল্ডিং দেখিলে, বেটিং বলিং তেওঁলোকৰ তিনিটা বিভাগত তেওঁলোকৰ ষ্ট্ৰং পজিশ্যনেই আছে দিল্লী, আৰু মই কৈছোঁ কেলকাতাত আজি কেলকাতা কিয় কৈছোঁ, মই কেলকাতা টীমটো যিজন মানে আমাৰ ৱেষ্ট ইণ্ডিজৰ প্লেয়াৰ আণ্ডাৰছেল, তেওঁ আই পি এলত কিন্তু এতিয়ালৈকে তেওঁ মানে এইবাৰ আই পি এলত 2020 আই পি এলত এতিয়ালৈকে কিন্তু তেওঁ বৰ এটা ভাল খেলা নাই,
সেই গতিকে মই কৈছো যে আজি তেওঁ ভাল খেলিব আজি আন্ডাৰছেলৰ ওপৰত আপুনি আশা কৰিছে মই আন্ডাৰছেলৰ খেল চাবলৈ মইও কিন্তু বহুত আগ্ৰহী দেই মানে কথাটো কিন্তু আন্ডাৰছেলৰ যিটো ষ্টাইল বেট ধৰাৰ আৰু মণিপা যদি তেওঁ অকণমান ষ্ট্ৰাইকাৰটো 100-120 যদিও থাকে লাষ্টৰ ফালে তেওঁ ষ্ট্ৰাইকাৰটো 200-180-170 এনেকুৱা হৈ যায় আৰু কেলকাতা আৰু এটা কথা দেখিছো যিখন খেল হৈ গ'ল তাতে দেখিছো তেওঁলোকৰ মালিক পক্ষ এই উপস্থিত হয়েছে শাহরুখ খানকে দেখা গেছে এইদিকে হয়তো তাহলে জোস জোস বাহিব পারে এইদিকে আজি শাহরুখ খান থাকিব সে নিশ্চয় থাকিব ফিল্ড তো তেলকোন জোস তো লো বাহিব যেন লাগে মালিক থাকিলে আমি ভাল খেলি বলে মন যায় সবরে তো মই আপোনালোক দুজনক বুঝিব বিচাৰিছো যে কলকাতা নাইট রাইডার্স হয় আজি ডিকে অর্থাৎ দিনেশ কার্তিকে কি মান রান করিব বলি ভাবে দিনেশ কার্তিকর কথাটো কুনিদাই কলে বেশি ভাল হবো কলকাতা সুনিদাই সাপোর্ট কৰি আছে দিনেশ কার্তিকে যদি ওয়ান ডাউনত আহে তেতিয়া দিনেশ কার্তিক মই ভাবো আজি দিনেশ কার্তিকে 50 প্লাস 50 উপর কৰিব বুলি মই আশা কৰিছো বহুতে দিনেশ কার্তিকৰ ভাল খেল দেখিবলৈ পোৱা নাই পোৱা নাই এজন ভাল দৰ্শক হিচাপে মানে ক্রিকেটৰ এজন ভাল দৰ্শক আজি ভাবি আশা কৰিছো সেইটো হয় দিনেশ কার্তিকে বহুত দিন ভাল এটা ইনিংস খেলিব পৰা নাই মোৰ মতে আজি খেলিব আজি খেলিব বুলি আমি আশা কৰিছো আজি খেলিব ওকে ফ্রেন্ডস আপোনালোকলেও আজি মোর প্রশ্নটো হল কলকাতা নাইট রাইডার্সৰ পৰা দিনেশ কার্তিকে আজি কিমান রান কৰিব বুলি আপুনি ভাবে আনসারটি আমাক কমেন্ট কৰি জনাওক জিয়ন নিউজ 24x7 ফেসবুক পেজত আৰু যদি আপোনাৰ ভিডিওটো ভাল লাগিছে তেন্তে পেজটো লাইক আৰু শেয়ার কৰিব ধন্যবাদ দিনেশ কার্তিক 50 প্লাস দিল্লী ক্যাপিটাল জেনেকে হলো জিকিব এটা